মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক বিদ্যুৎ এই চেপ্তাৰটো বাৰ নম্বৰ চেপ্তাৰটো মই তোমালোকক বুজাই দিম আৰু ইয়াতে আমি এই বিদ্যুৎ মানে কি এইটো জানিবৰ কাৰণে আমি প্ৰথমতে আধান মানে কি জানিব লাগিব ঠিক আছে তো আধানৰ ইয়াতে কেইটামান বস্তু মই লিখি দিছোঁ লাইন তো ইয়াতে প্ৰথমতে চোৱা ই পদাৰ্থৰ এক মৌলিক আৰু সহজাত ধৰ্ম বুলি লিখিব পৰা বা উপ পাৰমাণৱিক কণাৰ এক মৌলিক আৰু অন্তৰ্নিহিত ধৰ্ম বুলিও তোমালোকে লিখিব পৰা উপ পাৰমাণৱিক কণা মানে কোনবিলাকৰ কথা কৈছে ইলেক্ট্ৰন প্ৰটন নিউট্ৰন হা ইলেক্ট্ৰনটো নিগেটিভলি চাৰ্জ হয় ঋণাত্মকভাৱে ঋণাত্মক আধানযুক্ত হয় আৰু প্ৰটনটো ধনাত্মক আধানযুক্ত হয় আৰু নিউট্ৰনৰ কোনো চাৰ্জ নাথাকে তাৰপিছত নেক্সট তোমালোকে চোৱা বৈদ্যুতিক আধান দুই প্ৰকাৰৰ আছে ধনাত্মক আধান আৰু ঋণাত্মক আধান এতিয়া মনত ৰাখিবা যে প্লাছে প্লাছে সদায় বিকৰ্ষণ হয় মনত ৰাখিবা মাইনাছে মাইনাছে এটা এটা আধানে আনটো আধানক বিকৰ্ষণ কৰে ঠিক আছে আৰু মাইনাছ আৰু প্লাছৰ মাজত তোমালোকৰ কি হয় যে আকৰ্ষণ হয় সেইটো তোমালোকে মনত ৰাখিবা তাৰপিছত আধানৰ এচাই একক হ'ব কুলম ইয়াক চিৰে বুজোৱা হয় এটা ইলেক্ট্ৰনৰ আধান মনত ৰাখিবা এটা ইলেক্ট্ৰনৰ আধান ইৰে বুজাই মাইনাছ ওৱান পইণ্ট ছিক্স জিৰ' টু ইনটু টেন টু টিউ মোৰ মাইনাছ নাইনটিন কুলম ঠিক আছে আৰু এটা প্ৰটনৰ আধানো সিমানে হয় কেৱল তোমালোকৰ ছাইনটো তোমালোকৰ প্লাছ কৰি দিবা ঠিক আছে আৰু ইয়াত এটা সূত্ৰ আছে আধানৰ লগত জড়িত কি ইউকুৱেল টু এন ই হৈ গ'ল ইয়াতে কিউ টুৱে আধান বুজাইছে আৰু এন টুৱে ইলেক্ট্ৰনৰ সংখ্যা বুজাইছে আৰু ই টুৱে এটা ইলেক্ট্ৰনত থকা আধান বুজাইছে তো এতিয়া ত' তোমালোকে চোৱা কুৱেশ্যন লৈছোঁ আধানৰ ওপৰত এক কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা এতিয়া মনত ৰাখিবা আধান আমাক কি হ' হ'ব লাগিব বুলি কৈছে এক কুলম ঠিক আছে আমাক ইলেক্ট্ৰনৰ সংখ্যা উলিয়াব দিছে এনটো আমাক উলিয়াব দিছে আৰু এটা ইলেক্ট্ৰনৰ আধান আমি জানো ইকুৱেল টু ওৱান পইণ্ট ছিক্স ইন্টু টেন টুটি মাইনাছ নাইনটিন কুলম এইটো ভেলিউটো জানো ঠিক আছে তো এতিয়া কিউ ইকুৱেল টু এন ই এইটো এটা সূত্ৰটো এনটো লাগে ইয়াত ইলেক্ট্ৰনৰ সংখ্যাটো উলিয়াব দিছে এন ইকুৱেল টু কিউ বা ই ত' কিউৰ মান জানো আমাক ওৱান কুলম ল'ব দিছে আৰু ইৰ মানটো আমি জানো এইটো ফিক্স মান ওৱান পইণ্ট ছিক্স ইনটু টেন টু মাইনাছ নাইনটিন কুলম ঠিক আছে দিলে তোমি ইমান্য ইলেক্ট্ৰন পাম মানে ইমান্য়টা ইলেক্ট্ৰনত ইমানটা ইলেক্ট্ৰনত এক কুলম থাকে সেইটো কথাটো বুজাইছে এক কুল তাৰপিছত নেক্সট তোমালোকে চোৱা বিদ্যুৎ এতিয়া আমি বিদ্যুতৰ বিষয়ে আমি পঢ়িম ঠিক আছে বিদ্যুৎ এক প্ৰকাৰৰ শক্তি হয় ঠিক আছে এতিয়া বিদ্যুতৰ আমি মেইন ভাগ আমি দুটাৰ বিষয়ে ইয়াতে মই তোমাক পঢ়াই দিম যে স্থিৰ বিদ্যুৎ হা স্থিৰ বিদ্যুৎ আৰু প্ৰৱাহী বিদ্যুৎ স্থিৰ বিদ্যুতত কি হয় যেনে জানেনে যে ইলেক্ট্ৰনবিলাক ইলেক্ট্ৰন যিবিলাক থাকে সেইবিলাক তোমালোকৰ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কণ্টিনিউছভাৱে তোমাৰ প্ৰৱাহ হৈ নাথাকে মানে আদানবিলাকে ইয়াতে গতি কৰিব নোৱাৰে আৰু ইয়াতে আধান পৰিবাহী এডালৰ মাজেৰে ইয়াতে আধা আধানবিলাকে কি কৰিব পাৰে গতি কৰিব পাৰে প্ৰবাহী বিদ্যুতত এইটোৱেই ইয়াৰে মাজৰ ডিফাৰেঞ্চ ত' এতিয়া মনত ৰাখিবা স্থিৰ বিদ্যুতত তোমালোকৰ আধানবিলাকে গতি কৰিব নোৱাৰে কিন্তু প্ৰবাহী বিদ্যুতত কি কৰিব পাৰে পৰিবাহী এডালৰ মাজেৰে তোমালোকৰ ইলেক্ট্ৰনবিলাকে গতি কৰিব পাৰে ঠিক আছে সেইটো তোমালোকে ডিফাৰেঞ্চটো এনেই দিছোঁ বাৰু এইটো চ' তোমালোকে এনে অলপ বুজি পাবৰ কাৰণে তাৰপিছত শুকান চুলিত যেতিয়া আমি ফণী এখন যেতিয়া আমি ঘূৰি দিম তেতিয়া এই ফণীখন ঋণাত্মকভাৱে আহিত হয় মনত ৰাখিবা ঋণাত্মকভাৱে আহিত হয় আৰু চুলিকেইডাল পজিটিভলি চাৰ্জ হয় পজিটিভ আধানটো চুলিত থাকে আৰু ঋণাত্মক আধানবিলাক তোমালোকৰ ফণীখনত আহি যায় আৰু কাগজৰ কিছুমান সৰু সৰু টুকুৰা কৰি তোমালোকে লোৱা ল'লে তোমালোকৰ কি হ'ব জানে ইয়াতে এই ঋণাত্মক আধানবিলাকে কিন্তু গতি কৰিব নোৱাৰে ইয়াতে জমা হৈ থাকে আৰু সেই জমা হোৱা ঋণাত্মক আধানবিলাকে ইয়াৰে কাগজত থকা পজিটিভ আধানবিলাকক আকৰ্ষিত কৰে সেইকাৰণে তোমাৰ ফণী এখন যদি মূৰত ঘঁহি কেনে তোমালোকে কাগজৰ সৰু সৰু টুকুৰাৰ ওপৰত দিয়া সেইবিলাক তোমালোকৰ লাগি ধৰে তাত চুম্বকে আকৰ্ষণ কৰাৰ দৰে আকৰ্ষণ কৰে তো এইটো এটা কি হ'ব স্থিৰ বিদ্যুতৰ উদাহৰণ হ'ব কাৰণ ইয়াতে তোমালোকে মনত ৰাখিবা ইয়াতে যিটো নিগেটিভ আধান আছে সেই আধানবিলাকে এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কণ্টিনিউছভাৱে এইবিলাক যাই থকা নাই এটা ঠাইতে জমা হৈ আছে যাৰ সিহঁতৰ মাজত এটা আকৰ্ষণীয় বলৰহে সৃষ্টি হৈছে তো সেইকাৰণে এইটো এটা স্থিৰ বিদ্যুতৰ মানে এটা উদাহৰণ হয় এইটো ঠিক আছে তাৰপিছত নেক্সট তোমালোকে চোৱা বিদ্যুৎ প্ৰৱাহ মানে কি চ' আমি যদি সহজ ভাত কওঁ আধানৰ সতেই হ'ল বিদ্যুৎ প্ৰৱাহ মানে ইলেক্ট্ৰনৰ সতেই হ'ল বিদ্যুৎ প্ৰৱাহ যদি আমি একদম চিম্পলি কওঁ ঠিক আছে আধানটো মানে ইয়াতে ইলেক্ট্ৰনটোকে বেছিকৈ বুজোৱা যাব এতিয়া মনত ৰাখিবা বিদ্যুৎ প্ৰৱাহ মানে কি একক সময়ত কোনো বিশেষ ক্ষেত্ৰফলৰ মাজেৰে চালিত আধানৰ পৰিমাণেই বিদ্যুৎ প্ৰৱাহ এতিয়া বিদ্যুৎ প্ৰৱাহক আইৰে বুজোৱা হয় আৰু বিদ্যুৎ প্ৰৱাহৰ সূ সূত্ৰটো কি আধান বাই সময় কিউ বাই টি এইটো আমি ইয়াতে সূত্ৰটো মুঘষ্ট কৰিব লাগিব তোমালোকে তাৰপিছত এতিয়া চোৱা বিদ্যুৎ প্ৰৱাহৰ একক আইকুৱেল টু কিউ বাই টি কিউ মানে হ'ব কুলম আৰু টি মানে হ'ব ছেকেণ্ড ইয়াৰ ইউনিটটো তাৰপিছত কুলম বাই ছেকেণ্ড মানে হ'ব এম্পিয়াৰ ত' বিদ্যুৎ প্ৰৱাহৰ একক কি হ'ব এম্পিয়াৰ ওৱান এম্পিয়াৰ মানে হ'ব ওৱান কুলম বাই ওৱান ছেকেণ্ড ঠিক আছে ত' ওৱান মিলি এম্পিয়াৰত টুৱেণ্টি টি ফ'ৰ মাইনাছ থ্ৰী এম্পিয়াৰ থাকে আৰু ওৱান মাইক্ৰ' এম্পিয়াৰত টুৱেণ্টি ফ'ৰ মাইনাছ থ্ৰী ছিক্স এম্পিয়াৰ থাকে এইখিনি মই দি দিলোঁ তোমালোকে ন'ট কৰি ল'বা তাৰপিছত নেক্সট এমিটাৰ নামৰ সঁজুলিৰ সহায়েৰে এটা বৰ্তনিৰ বিদ্যুৎ প্ৰৱাহ জোখা জোখা হয় হয় এৰ সহায়ত বিদ্যুৎ প্ৰৱাহ জুখিব পাৰি আৰু ইয়াক শ্ৰেণীবদ্ধভাৱে ইয়াতে তোমালোকৰ বৰ্তনীটোত এৰেঞ্জ কৰা হয় মনত ৰাখিবা তাৰপিছত নেক্সট বৰ্তনী মানে কি চাৰ্কিট ডায়েগ্ৰামটো কি হয় বৰ্তনী চিত্ৰ এতিয়া মনত ৰাখিবা বিদ্যুৎ প্ৰৱাহৰ নিৰ বিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৰ্তনী বোলা হয় এতিয়া বৰ্তনী এটাত কি কি বস্তু থাকে কেনেকৈ ইলেক্ট্ৰন ক'ৰ পৰা ক'লৈ প্ৰবাহিত হয় তো সেইখিনি মই বুজাই দি আছোঁ চাবা বৰ্তনিত আমি জেনেৰেলি কি লওঁ এটা এটা কৌশল এটা বাল্ব এটা প্লাগ চাবি আৰু এটা এমিটাৰৰ সৈতে গতানুগতিক বৈদ্যুতিক বৰ্তনী চিত্ৰ এটাৰ নক্সা তলত দেখুওৱা হ'ল এতিয়া তোমালোকে চোৱা এইটো হ'ল বৰ্তনী বৈদ্যুতিক বৰ্তনীৰ নক্সা চিত্ৰ ইয়াত এটা আমি বেটাৰী লৈছোঁ এইবিলাকক কোষ বুলি কয় মানে এইফালে তোমালোকৰ চোৱা যিফালে মই দীঘলকৈ আচ দিছোঁ সেইফালে পজিটিভ আৰু চুটিকৈ আঁচ দিয়ে কেৱল নিগেটিভলি চাৰ্জ হয় আৰু এনেকুৱা এইটো হ'ব প্লাছ আৰু এইটো হ'ব চুটিডাল হ'ব মাইনাছ এইটোক এটা কোষ বুলি কয় এনেকুৱা কোষবিলাক লগ লাগিলে তাক বেটাৰী বুলি কয় কোষৰ সমষ্টিক বেটাৰী বুলি কয় তো আমি এটা বেটাৰী ইয়াতে লগাব লাগিব ফাৰ্ষ্ট কিয় কাৰণ এই বেটাৰীটোৱে বিভৱ ফেদৰ সৃষ্টি কৰিব কৰিলেহে তোমালোকৰ সেই তাঁৰডালৰ মাজেৰে কাৰণ কাৰেণ্ট প্ৰবাহিত হ'ব তো সেইকাৰণে আমাৰ বেটাৰী মানে ইয়াত থাকিব লাগিব তাৰপিছত নেক্সট বিদ্যুৎ প্ৰৱাহ মানে আই এই তাঁৰডালৰ মাজেৰে আই কাৰেণ্ট গৈছে আৰু ইয়াতে প্লাগ দিব লাগিব ছুইচ এটা দিব লাগিব ছুইচটো অন অফ কৰিব পাৰোঁ আমি আৰু কিমান বিদ্যুৎ প্ৰৱাহ হৈছে সেইটো জুখিবৰ কাৰণে আমি এটা কি কৰোঁ এমিটাৰ আমি ইয়াতে ব্যৱহাৰ কৰোঁ এমিটাৰৰ এমিটাৰৰ পজিটিভ চাইডটো বেটাৰীৰ পজিটিভৰ লগত মিল থাকিব লাগিব নেগে বেটাৰীৰ নিগেটিভৰ লগত ডাইৰেকশ্যনত থাকিব লাগিব আৰু ইয়াত এটা বাল্ব ল'ব লাগিব ঠিক আছে আৰু মনত ৰাখিবা চবচে ইম্পৰটেণ্ট কথাটো হ'ব কি যে বিদ্যুৎ প্ৰৱাহ সদায় পজিটিভৰ পৰা নিগেটিভলৈ ডাইৰেকশ্যনটো দেখুওৱা হয় বিদ্যুৎ প্ৰৱাহ সদায় আমি ডাইৰেকশ্যনটো কোনফালৰ পৰা দেখি দেখুৱাম পজিটিভৰ পৰা নিগেটিভলৈ আমি ডাইৰেকশ্যনটো দেখুৱাম বিদ্যুৎ প্ৰৱাহৰ ঠিক আছে তো এতিয়া এইটো এটা বৰ্তনিৰ চিত্ৰ আছিল বৰ্তনী কি কি থাকে কি কি নাথাকে এনে অলপ জাষ্ট আইডিয়া তোমালোকক দিলোঁ এতিয়া নেক্সট তোমালোকে চোৱা বৰ্তনীটোত বিদ্যুৎ প্ৰৱাহ কোষটোৰ ধনাত্মক প্ৰান্তৰ পৰা ঋণাত্মক প্ৰান্তলৈ চালি চালিত হয় এইটো কথা মই কৈয়ে দিলোঁ ঠিক আছে এইবাৰ নেক্সটটো অংক এটা চোৱা বৈদ্যুতিক বাল্বৰ তাঁৰডালে দহ মিনিট ইয়াতে সময়টো দিয়াই আছে দহ মিনিট তোমালোকে এইটোক ছেকেণ্ডলৈ লৈ যাবা ঠিক আছে আৰু জিৰ' পইণ্ট ফাইভ এম পি আৰ আছে আই দিয়াই আছে কাৰেণ্টটো দিয়াই আছে জিৰ' পইণ্ট ফাইভ এম পি আয়াৰ বৈদ্যুতিক আধানটো উলিয়াব দিছে কিউ উলিয়াব দিছে তো আই কুৱেলটো কিউ বাই টি তো কিউ কুৱেলটো আই টি আমাক তো আইৰ মানটো বহুৱাই দিয়া টিৰ মানটো বহুৱাই দিয়া দিলে এইখিনিক ওলাম তোমালোকে পাই যাবা